এতিয়া মই বকা খেলা চাবলৈ আহিছো মানে এক দুই নং পালেং বাৰি সব সা গটম টু মাই ছলে ৰঞ্জন ব্লক আৰু জিমান পাৰো দেখুৱাম কি সব এখন কি ধুনিয়া গেট বনাইছে মন্দিৰৰ মহাপ্ৰভু শ্ৰী শ্ৰী হটেশ্বৰ ঠাকুৰ নামঘৰ ধুনিয়া গেটখন আৰু এক দুই নং পালেং বাৰি গুৰি গুৰি এতিয়া শ্ৰীকৃষ্ণৰ মূৰ্তিটো লৈ য'ত ল'ৰাবিলাকে বকা খেল খেলিব তাত গৈ হাত পাত ফুৰিব অল ৰাউণ্ডাৰটো এনেকৈ নাম ধৰি আইসকলে তাৰপিছত খেলাটো আৰম্ভ কৰিব আৰু আপোনালোকক দেখুৱাম তেওঁসকলক চাই থাকিব আৰু লগতে মই এই ভিতৰত ধুনীয়া দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক এই পৰ্বৰ স্থান চাওক এতিয়া মই দেখুৱাই আছোঁ আপোনালোকক এই ঘূৰি আছে তেন্তে চাই থাকক আৰু মই দেখুৱাই যাম শ্ৰীকৃষ্ণৰ জন্মাষ্টমী যোৱাৰ কেইদিনমান পিছতে বোকা খেল আৰম্ভ হয় কি কাৰণত কি সম্পৰ্ক জানিবলৈ হ'লে এজন জ্যেষ্ঠ ব্যক্তিৰ পৰা আপোনালোকক শুনাম আৰু এই বহুত মানুহ চাবলৈ আহিছে সেই ব্যক্তিজনৰ পৰা শুনকচোন কি কল চাওক চাৰিটা নাৰিকল নাৰিকল লাগিব বোকা খেলাৰ টাইমত ল'ৰাবিলাকক দিব লাগিব কাৰণ চাওক আৰম্ভ কৰিছে ইয়াত আছে ছয়জন ল'ৰা সেই ছয়জনৰ ল'ৰাৰ ভাগ হৈছে দুইজন দুইজন মানে পাতি হিচাপত কৰি দিছে তাৰপিছত নাৰিকল এটা বাহিৰৰ পৰা দিলে দিব বা তাৰমানে এজন যিকোনো পাতি এটা ল'ব তাৰপিছত সেই পাতিটোৰ পৰা কাঢ়িব লাগিব কোন পাতিয়ে কাঢ়িব পাৰি যোন পাতিয়ে কাঢ়িব পাৰে সেই পাতিয়ে জয় হ'ব চাওক ভালেকৈতে দেই নাৰিকল মই নাজানো বিশেষকৈ আৰু এনেকৈ মাজে মাজে পানী ঢালি দিয়ে কাৰণ কিয় চকুৱে চকুৱে বোকা সোমাই যায় না আৰু অসুবিধা হয় চাওক পূৰা খেলখন ধুনীয়া লাগিছে চাওকচোন অকণমান এনজয় লওক আপোনালোকক অঁ এটা কথা ক'ব পাহৰি গৈছোঁ যে ফাৰ্ষ্ট টাইম মিঠাতেল সানি লৈ সকলোৱে দেহাত তেতিয়াহে পিছল হ'ব তাৰপিছত এনেকৈ কাঢ়ি কাঢ়ি লৈ যোন পাতিয়ে ভৰিত দিলাই দিব সেই পাতিয়ে ফাৰ্ষ্ট হ'ব আচ্ছা এই মানুহজন দোকানত উঠাইছে কি কাৰণ আচ্ছা এনেকৈ চিনাকিবিলাকক আৰম্ভ হৈ আছে খেলা হ'ল মানে তাতে যাব নোৱাৰি পূৰা বোকা উলিয়াই দেহা চেহাই সেইকাৰণে ইয়াত আছে বোকা খেলা ল'ৰাবিলাক চাওক চাওক অৱস্থা চাওক সেই ল'ৰাজনৰ বোকাত দিব দুই লাখ আৰু এইজন চাওক কেনেকৈ নিছে চাওক দেখিয়ে ভাল লাগিছে কিন্তু ভয় লাগে মকৰি নাকি সেনেকুৱা লাগে আৰু চাওকচোন চব এজন মানুহক চাওকচোন পুৰা আগুৰি থৈছে সকলোৱে কিন্তু অচিনাকি একো নকৰে চিনাকি কি আৰু ভাইটি কিবা কবি কেনে লাগছে আহি ভাল লাগছে তোমাৰ কেনে লাগছে বা বোকা খেলিছা অ এইটো বোকা খেলাইছ খেলবি না কেনেকুৱা খবৰ আহি কেনে লাগছে ভালে লাগছে ন চ আমি যাওঁ খেলবি না বোকা খেলবি না হেলা